আকৌ যেন কবি হৈ যাম। উভতি বোৱা নদীৰ উন্মাদনাৰে যেন তোমাক সাৱতি ধৰিম, ফেনে ফুটুকাৰে যেন উপচি পৰিম তোমাৰ সমগ্ৰতাত অৰণ্যৰ সেউজীয়া হৈ। অন্তৰৰ অতলৰ পৰা ডিঙি লৈ উজাই আহক ব্ৰহ্মাণ্ডৰ তৃষ্ণাৰ্তক তৰতা, তোমাৰ উৎসৰ পৰা বুটলি আনিম নিতাল মৰা মোৰ শব্দৰ আদিমতা। আকৌ যেন কবি হৈ যাম, দুহাত মেলি আগুচি ধৰিম দুৰং।